গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। মোৰ চেনেললৈ আপোনালোকক ৱেলকাম জনাইছোঁ। এয়া মই ৰঙালীৰ পৰা, ৰঙালী খানাপাৰা ভেটেনেৰী ফিল্ডত পাতিছিলে, অলৰেডি শেষ হৈ গ'ল। মই ভিডিঅ'টো পাছতহে দিছোঁ দেই, কাৰণ এডিটিং কৰিবলৈ টাইম লাগে যে সেইবাবে। ইয়াতে বহুত ধুনীয়া ধুনীয়া দোকান বহিছিলে আৰু ৰঙালীখন যে ইমান ধুনীয়াকৈ সজাইছে নহয়, বিৰাট মানে লাইটেৰে কালাৰফুল কৰি দিছে, বিৰাট ধুনীয়া লাগিছিলে। আৰু বহুকেইটা শ্ব'ও হৈ আছিলে, বহুত ভাল লাগিলে গৈ। আৰু তাৰ মাজতে আমি এয়া হাৰ্ট শ্বপ জুবিন দাক লগ পাই গ'লোঁ, ইমান যে ভাল লাগিছিল। আৰু এইফালে ফেশ্বন শ্ব' চলি আছে, অসমীয়া সাজপাৰৰ ফেশ্বন শ্ব', হেণ্ডলুমৰ ফেশ্বন শ্ব' চলি আছে। ধুনীয়া ধুনীয়া মডেল কেইজনীয়ে ফেশ্বন শ্ব' কৰি আছে আৰু তাতে গৈ বহুত ভাল লাগিল। বহুত ডাঙৰকৈ পাতিছে ৰঙালী বিহুখন, গভৰ্ণমেণ্টে পাতিছে আৰু বহুত এনজয় কৰিলোঁ। তাত গৈ ডান্স কৰিলোঁ, আপোনালোককো ভাবিলোঁ ভিডিঅ'টো অকণমান অকণমান ক্লিপ দেখাওঁ, মই নিজে ভিডিঅ' কৰি আনো বুলি, সেইবাবে আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। বৰ ধুনীয়া লাগিছিলে, এইফালে দেখিছিলে ইমান ধুনীয়া ধুনীয়া ফেশ্বন শ্ব'ৰ কাৰণে ছোৱালীবিলাক আহি আছে আৰু বিৰাট ভাল লাগিছিলে। বিৰাট ধুনীয়া ধুনীয়া ড্ৰেছ দেখাইছিলে আৰু বহুত ডাঙৰকৈ পাতিছে। আপোনালোকে যিসকলে যোৱা নাই সেইসকলৰ কাৰণে ভিডিঅ'টো কৰিলোঁ, যাতে মোৰ ভিডিঅ'ৰ দ্বাৰাই আপোনালোকে চাব পাৰে বুলি, সেইবাবে কৰিলোঁ। চাওকচোন ভিডিঅ'টো মই। সেইফালে মাজতে মই অকণমান নিজকে দেখাই পিনে ভিডিঅ' কৰিছোঁ, ভালো লাগে ন এনেকুৱা ফাংচনবিলাকত গ'লে। আৰু এই চাইডে এইবিলাক ট্ৰিপত চলি আছে, ধুনীয়া ঠাণ্ডা লাগিছে। ভেৰাইটি খাদ্যও ওলাইছিলে, অসমীয়া খাদ্য বেছি ওলাইছিলে আৰু হিপ হপ, বিহু ডান্স, ট্ৰেডিশ্যনেল ডান্স সকলোবিলাক চলি আছিল। ইমান যে ভাল লাগিছিলে সেই ৰঙালী, মই ফাৰ্ষ্ট টাইম মানে গুৱাহাটীত দেখিছোঁ এনেকুৱাকৈ ৰঙালী। মানে আগতে হৈছে যদি মই চাবলৈ যোৱা নাছিলোঁ, সেইবাৰ কিন্তু বহুত ভাল লাগিলে গৈ পিনি। এনেকুৱা ফাংচন হ'লে আপোনালোকে কেতিয়াও মিছ নকৰিব। আৰু মোৰ ভিডিঅ'টোৰ যোগেদি যিখিনি পাৰোঁ মই দেখাইছোঁ, আপোনালোকে চাই যাওঁ। বহুত চিংগাৰ আহিছিলে গাবলৈ, গান গাবলৈ। আমি যোৱাৰ দিনা ময়ূৰী দত্ত নামৰ এগৰাকী চিংগাৰ গাই আছিলোঁ, তাৰপিছত প্ৰবীণ বৰা আহিছিলে আৰু বাহিৰৰ চিংগাৰো আহিছিলে গাবলৈ। সেয়াই মোৰ ভিডিঅ'টো চাই যাওকচোন আগলৈ, আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। Oh,
I'm going to go to the hospital.